যিখিনি কৈছিল কামত লৈ গ'ল। এতিয়া আপোনালোকক কৈছিল যে বঙালী হিন্দু মানুহখিনি তেওঁলোকে একসত্তৰ চনৰ পিছত অহা লোকক সংস্থাপন দিয়াৰ কথা কৈছিল। এতিয়া একসত্তৰ চনৰ আগত অহা মানুহকে হাহাকাৰ অৱস্থা, যে আমাৰ ৰিফিউজি কাৰ্ড আছে, মাইগ্ৰেণ্ট হোৱা কাৰ্ড আছে, সেই লোকসকলৰ নামটো নাই। আজি কোচ ৰাজবংশীসকলৰ এটা এটা সমষ্টিত বিজনীত গৈছোঁ, 3000-4000 কোচ ৰাজবংশীসকলৰ নাম নাই। আজি ধৰ্মীয় সংলগ্ন লোকসকলৰ যিসকল বিদেশী আছে তেওঁলোকে যাওক, কিন্তু স্বদেশী মানুহক আজি এই সমস্যাটো সমাধান কৰাৰ কাৰণেহে এন আৰ চি কৰিছিল। আজি তেওঁলোকে অতীক হাজেলাক গাত দুখ দিছে। অতীক হাজেলা কোন? অতীক হাজেলা এজন মানুহে আজি কংগ্ৰেছৰ দিনত যদি তাৰ এন আৰ চি নোহোৱাৰ কাৰণে কংগ্ৰেছক দোষে, এই গোটেই প্ৰক্ৰিয়াটোত আপোনালোকৰ অফিচাৰবিলাক জড়িত। আজি সেই অফিচাৰবিলাক আপোনালোকৰ, আজি সুপ্ৰিম কোৰ্টৰ কথা কয়, সুপ্ৰিম কোৰ্টে এন আৰ চি কৰা নাই নহয়, সুপ্ৰিম কোৰ্টে তত্বা মনিটৰ হিচাপে কাম কৰিছে। চৰকাৰে দিয়া নটিফিকেশ্যন, বিভিন্ন এন আৰ চি নিয়মবিলাক, ৰুলছবিলাক মানিছেনে নাই সময়ে সময়ে তদাৰক কৰিছে, সময়ে সময়ে মনিটৰ কৰিছে। এতিয়া সেইবিলাক কথা কিয়, 40 লাখ যেতিয়া বিদেশী, যেতিয়া এন আৰ চিত খচৰাত যেতিয়া নাম নাছিলে, সেইখিনিক বিদেশী বুলি বিজেপি নেতাসকলেইতো আখ্যা দিছিলে, কৈছিল যে আমাৰ 40 লাখ বিদেশী হৈছিলে, আৰু সেই সময়ত এন আৰ চি আমি কৰিছিলোঁ, গোটেই ভাৰতবৰ্ষত কৰিম, তেতিয়াতো এন আৰ চিৰ বাপেক মাক তেওঁলোকে হৈ গৈছিল। আমি যে আৰম্ভ কৰিলোঁ সেই কথাটো তেতিয়া উজ্জ্বল ৰাখিছিল। এতিয়া যেতিয়া দেখিছে যে কথাবিলাক ওলোটা হৈছে, তেওঁলোকে ওলোটা কৰি দিছে। গতিকে এই কথাবিলাক, ৰাইজৰ মনবিলাক খুব বেয়া, হেঁচা দি তেওঁলোকে এটা পৰিৱেশটো, মানুহৰ মুখবিলাক বন্ধ কৰি ৰাখিছে। এটা এটা সময়ত কিন্তু সেইবিলাক উদগ্ৰীণ হ'ব আৰু তেতিয়া কিন্তু জ্বালামুখী অৱস্থা হ'ব। আজি সেইকাৰণে মই এন আৰ চিৰ ক্ষেত্ৰত আমি বাৰে বাৰে কৈছোঁ যে তেওঁলোকে কি কৰিছে কি নাই এখন হোৱাইট পেপাৰ দিয়ক, ৰাইজে তেতিয়া বুজিব তেওঁলোকৰ দিনত কি হ'ল, নহ'লে তেওঁ হাত খৰি খুটে বেজ হৈ যায়। 2012 চনত আপোনালোকে হোৱাইট পেপাৰ দিছিল, আমি দিছিলোঁ, আমি দিছিলোঁ, সেই কথাখিনি তন্ন তন্নকৈ লিখা আছিল, সেইখিনিত ভাল হৈছিল বেয়া হৈছিল ৰাইজৰ চকুত আছে। তেওঁলোকেও দিয়ক কি কৰিছিল কি নাই, তেওঁলোকে এন আৰ চিৰ ক্ষেত্ৰত তেওঁলোকৰ কোনো দায়িত্ব নাই, সেই কথাখিনি তেওঁলোকে কওক, তেওঁলোকৰ দায়িত্ব। তেওঁলোকে সময়ত আনকি ট্ৰিবুনেলৰ জাজসকলকো মাতি নি পেলাই তেওঁলোকে কথা পাতিছে, এনেকুৱা ইতিহাসত নাই, মেম্বাৰসকলক মাতি নি পেলাই তেওঁলোকে কথা পাতিছে। গতিকে তেওঁলোকে কাৰো প্ৰতি আন্তৰিকতা নাই, কোনো কাম কৰাৰ প্ৰতি আন্তৰিকতা নাই, আজি উন্নয়নৰ কথা তেওঁলোকে